উশাহ ল'ব নোৱাৰা হৈছে গছজোপাই, সহিব নোৱাৰা হৈছে ভৰ। লাখ লাখ টিলিঙা ওলমি আছে গছজোপাত, হিচাপ কৰি শেষ কৰিব নোৱাৰিব টিলিঙা। টিলিঙা মন্দিৰৰ প্ৰকাণ্ড বটগছজোপাই এতিয়া সহিব নোৱাৰা হৈছে টিলিঙাৰ ভৰ। টিলিঙা মন্দিৰলৈ মনৰ কামনা পূৰণ হোৱাৰ আশাৰে বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম হয়। কিন্তু কেতিয়াৰ পৰা টিলিঙা মন্দিৰৰ গছজোপাত ভক্তই টিলিঙা বন্ধাৰ প্ৰথা আৰম্ভ হৈছিল? এবাৰ এজন চাহ শ্ৰমিকে মাটিৰ পৰা ওলাই থকা শিৱলিংগ এটা প্ৰত্যক্ষ কৰে। শ্ৰমিকজনে শিৱলিংগটো দেখা পোৱাৰ লগে লগেই এই বিষয়ে চাহ বাগিচা কৰ্তৃপক্ষক অৱগত কৰে। তেওঁৰ লগত সবৰ মনতে এটা বিশ্বাস আছে, মই টিলিঙা মন্দিৰ গৈ যেতিয়া পূজা কৰোঁ টিলিঙা বানো সূতা বানো মনৰ আশাটো পূৰণ হ'ব। প্ৰভুৱে যোনে ভক্তি দিছে সেইজনক পূৰণো কৰিছে, নাই কৰা বুলি নহয়, কৰিছে বুলিয়ে বিশ্বাসটো মই আগবাঢ়ি আহিছে। কিমান দিনৰ পৰা আপুনি ইয়াৰ লগত জড়িত মন্দিৰৰ লগত? এই সৰু পৰা যেতিয়া ওলালে তেতিয়াৰ পৰা দেউতা পূজা কৰিব লাগে, সৰু পৰা আৰু দেউতাৰ লগত অহা। আপোনাৰ পৰিচয়টো? অশ্বিনী কুমাৰ পাণ্ডে। মানে এইটোৱে বস্তু উখালে, এইটো ওপৰত যিটো এটা ডাল আছে এটা থাকি গ'ল, বাকীকেইটা উখালে, এইটোতে টিলিঙা বনোৱা হৈছিল। আগত মন্দিৰ ডাঙৰ নাছিল, এই ইমানখিনি যিমানখিনি মাটিটো আপুনি দেখিছে মন্দিৰ সোমোৱা ৰাস্তাটো ইয়াত আছিল যেতিয়া হৈছে প্ৰথমে। বাগিচা কৰ্তৃপক্ষই সেই স্থানত এটা শিৱ মন্দিৰ স্থাপন কৰে। তাৰ পাছতেই ভক্তসকলে মনৰ ইচ্ছা পূৰণৰ বাবে মন্দিৰৰ চৌহদত থকা বটগছজোপাত টিলিঙা বান্ধিবলৈ আৰম্ভ কৰিলে। আৰু তেতিয়াৰ পৰাই এই লোকবিশ্বাস অনুসৰি সকলো ভক্তই টিলিঙা বান্ধিবলৈ আৰম্ভ কৰে। এই মন্দিৰৰ গছজোপাত একে উশাহতে ভক্তই টিলিঙা বান্ধিলে মনোবাঞ্ছা পূৰ্ণ হয় বুলি এক লোকবিশ্বাস আছে। ভগৱান শিৱৰ ওপৰত আস্থা ৰাখি যি কামনা কৰে তাৰ নিশ্চিত ফলপ্ৰাপ্তি হয় বুলিও এক লোকবিশ্বাস আছে। 1965 চনত প্ৰতিষ্ঠা কৰা এই মন্দিৰটোৰ গছজোপাৰ ডালত এতিয়া ইমানেই টিলিঙা হৈছে যে এই লাখ লাখ টিলিঙাৰ ভৰ বটগছজোপাই ল'ব নোৱাৰা হৈছে। সেয়ে এতিয়া মন্দিৰ সমিতিয়ে গছজোপাত টিলিঙা বান্ধিবলৈ নিদিয়ে, তাৰ সলনি অন্য স্থানত টিলিঙা বান্ধিবলৈ ব্যৱস্থা কৰি দিছে মন্দিৰ কৰ্তৃপক্ষই। বৰ্তমান দেশী বিদেশী পৰ্যটকো আহে তিনিচুকীয়া জিলাৰ বৰডুবিত অৱস্থিত এই টিলিঙা মন্দিৰলৈ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।